সাবধান, এতিয়াৰ পৰা মহানগৰ বাসীয়ে জাবৰ পেলাওঁতে অধিক সতৰ্ক হ'ব লাগিব, অন্যথা ভৰিব লাগিব লাখ টকাৰ জৰিমনা। কাৰণ কঠোৰ হৈছে গুৱাহাটী পৌৰ নিগম, ৰাজহুৱা স্থানত জাবৰ পেলালে বিহিছে বৃহৎ জৰিমনা। 100 টকা, 1000 টকা নহয়, 1,00,000 টকাৰ জৰিমনা ভৰিবলগীয়া হ'ব পাৰে আপুনি। জি এম চিৰ নিয়ম অমান্য কৰাৰ বাবে গুৱাহাটীৰ একাধিক প্ৰতিষ্ঠানে শাস্তিমূলকভাৱে ভৰিলে 1,00,000 টকাৰ জৰিমনা। অভিযোগ অনুসৰি লখৰাৰ ডাউড ডেভেল পাৰ্টছ নামৰ প্ৰতিষ্ঠানটোৱে কাষেৰে যোৱা নলাত পেলাইছিল জাবৰ। দ্বিতীয়তে ৰাজহুৱা নলাৰ ওপৰত প্ৰতিষ্ঠানটোৱে চলাইছিল নিৰ্মাণ কাৰ্য। এই দুটা অপৰাধৰ বাবে গুৱাহাটী পৌৰ নিগমে প্ৰতিষ্ঠানটোক বিহিলে 1,00,000 টকাৰ জৰিমনা। ৰাজহুৱা স্থান অথবা গুৱাহাটী মহানগৰীৰ নলা নৰ্দমাসমূহত জাবৰ পেলাওঁতে এতিয়াৰ পৰা আপুনি 10 বাৰ চিন্তা কৰক, কিয়নো কঠোৰ হৈছে গুৱাহাটী পৌৰ নিগম আৰু গুৱাহাটী পৌৰ নিগমে এতিয়া জৰিমনা বিহিছে বৃহৎ পৰিমাণৰ। ইয়াৰ উপৰিও গুৱাহাটীৰ লাচিত নগৰৰ এখন মিঠাই দোকানক জি এম চিয়ে বিহিলে 1,00,000 টকাৰ জৰিমনা। আনন্দ চুইছ নামৰ মিঠাই দোকানখনে ৰাজহুৱা স্থানত জাবৰ পেলোৱাৰ লগতে জাবৰৰ দুৰ্গন্ধৰ পৰিৱেশ বিনষ্ট কৰাত জি এম চিয়ে বিহিছে 1,00,000 টকাৰ জৰিমনা। সেয়ে সজাগ হওক, সচেতন হওক, য'তে ত'তে লেতেৰা জাবৰ পেলাওঁতে 10 বাৰ চিন্তা কৰক, নহ'লে আপুনিও ভৰিব লাগিব 1,00,000 টকাৰ জৰিমনা। ভিডিঅ' জাৰ্নেলিষ্ট কিশোৰ হালৈৰ সৈতে বিদ্যুৎপল সেনচোৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।